নমস্কাৰ আজি সবিশেষলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছোঁ দিনটোৰ চৰ্চিত খবৰটো এইটোৱে আছিল যে কালি অনুষ্ঠিত হৈ গৈছিল এছআই পৰীক্ষা তাৰ পাছত দেখিবলৈ পোৱা গৈছে আজি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল এছআই পৰীক্ষাৰ প্ৰশ্নকাকত এটা প্ৰশ্ন হ'ল প্ৰশ্নকাকত বাহিৰলৈ কি ধৰণে আহিল কাৰণ যিটো পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষা কটকটীয়া নিৰাপত্তা ব্যস্তনীৰ মাজত অনুষ্ঠিত হৈছিল আৰু সেই পৰীক্ষাত যেতিয়া অৱতীৰ্ণ হোৱা পৰীক্ষাৰ্থীসকলে উত্তৰ বহীৰ লগতে প্ৰশ্নকাকতখনো জমা দিয়াটো বাধ্যতামূলক আছিল যদি সেয়াই হয় তেনে ক্ষেত্ৰত প্ৰশ্নকাকত বাহিৰলৈ ওলাই অহাৰ কোনো প্ৰশ্নই উঠিব নোৱাৰে কিন্তু তৎসত্ত্বেও কিয় প্ৰশ্নকাকত বাহিৰলৈ ওলাই আহিছিল আৰু সমান্তৰালভাৱে এই প্ৰশ্ন উত্থাপিত হৈছিল যে এই প্ৰশ্নকাকতখন পৰীক্ষা আৰম্ভ হোৱাৰ পূৰ্বেই ফাদিল হৈছিল নেকি নে পৰীক্ষা শেষ হোৱাৰ পাছত ফাদি লৈছিল যদি শেষ হোৱাৰ পাছত ফাদি লৈছিল প্ৰশ্নকাকত যদি পৰীক্ষাৰ্থী আনিব পৰা নাছিল কোনে ফাদিল কৰিছিল এই প্ৰশ্নকাকতখন এই প্ৰশ্ন প্ৰসংগ উত্থাপন হোৱাৰ সমান্তৰালভাৱে মই সেই প্ৰশ্নকাকতখন দেখুৱাব বিচাৰিছোঁ টেলিভিশ্যন স্ক্ৰীণত যিখন প্ৰশ্নকাকতক লৈ সামাজিক মাধ্যমত চৰ্চা চলিছিল আৰু এইখনেই সেইখন প্ৰশ্নকাকত যিখন প্ৰশ্নকাকতৰ ওপৰত ভিত্তি কৰি কালি পৰীক্ষা হলত বহিছিল পৰীক্ষাৰ্থীসকলে এছ আই পৰীক্ষা সন্দেহৰ আৱৰ্তত সোমাই এইকাৰণেও পৰিছিল আজি যে বিগত সময়ছোৱাত যিধৰণৰ এছ আই কেলেংকাৰী সংঘটিত হৈছিল এছ আই পৰীক্ষাৰ অন্তত আৰু এইবাৰ পুনৰ একে ঘটনাৰে পুনৰাবৃত্তি হ'ব পাৰে নেকি সেই লৈ চৰ্চা চলিছে আমি আপোনালোকক দেখুৱাইছোঁ এই প্ৰশ্নকাকতখন যিদৰে ফটো ক্লিক কৰা হৈছে আপোনালোকে দেখা পাইছে যে তলত এখন বিছনা চাদৰ আছে গতিকে বিছনা চাদৰ এখনৰ ওপৰত প্ৰশ্নকাকতখন থৈ তাৰ পাছত প্ৰশ্ন তাত কেমেৰাৰে ক্লিক কৰি সামাজিক মাধ্যমত উপলব্ধ কৰোৱা হৈছিল ইমান সময় কাৰ হাতত আছিল দুটা কথা হ'ব পাৰে প্ৰথম কথা হয়তো প্ৰশ্নকাকতখন আগতেই কোনোবাই লাভ কৰিছিল আৰু ঘৰত আৰামছে গৈ প্ৰশ্নকাকত বিছনাৰ ওপৰত প্ৰশ্নকাকত মেলি তাক ক্লিক কৰি সেই প্ৰশ্নকাকত ব্যৱহাৰ কৰা হৈছিল দ্বিতীয় পৰীক্ষা শেষ হোৱাৰ পাছত যদিও নিয়ম নাছিল প্ৰশ্নকাকত লৈ উভতি অহাৰ বাবে কিন্তু কোনোবাই যদি প্ৰশ্নকাকত লৈ আহিছিল ঘৰত আৰামছে সেই প্ৰশ্নকাকত ৰাখি প্ৰশ্নকাকত ক্লিক কৰিছিল কিন্তু দুয়োটাতে সন্দেহ থাকি গৈছিল বিপদজনক কোনটো হ'ব পাৰে পৰীক্ষা হলৰ ভিতৰত যিধৰণৰ কটকটীয়া নিৰাপত্তা ব্যস্তনীৰ মাজত এইবাৰ পৰীক্ষাৰ্থীসকলে পৰীক্ষা দিছিল সেই সময়ত এই প্ৰশ্নটো উত্থাপিত হৈছিল এয়া কি ধৰণে সম্ভৱ হ'ল বা প্ৰশ্নকাকত জমা দিয়াৰ এই সিদ্ধান্তটো কাৰ আছিল কিয় আছিল তাৰ উদ্দেশ্য কি আছিল যদি উদ্দেশ্য আছিল অন্য কিবা তেনেহ'লে হয়তো প্ৰশ্ন অন্য হৈ পৰিব আজি পৰীক্ষাৰ্থীসকলে মুখ খুলিছে কাৰণ উদ্বিগ্ন হৈ পৰিছে পৰীক্ষাৰ্থীসকলে চেষ্টা কৰিছে যথেষ্ট কঠোৰ পৰিশ্ৰম কৰিছে তাৰ মাজত যেতিয়া নঘটিবলগীয়া ঘটনাসমূহ ঘটে উদ্বিগ্নতা সৃষ্টি হোৱাটো সেয়া স্বাভাৱিক আমাৰ মাজত উপস্থিত আছে ত্ৰিদীপ ভাগৱতী যুৱ প্ৰতিনিধি ত্ৰিদীপক স্বাগতম জনাইছোঁ ত্ৰিদীপে পৰীক্ষা দিয়া নাই কিন্তু এই বিষয়টোৰ ওপৰত মতামত ৰাখিব নিহাৰিকা কাশ্যপ আছে নিহাৰিকাক স্বাগতম জনাইছোঁ নিহাৰিকাও এগৰাকী পৰীক্ষাৰ্থী কৌস্তুভমণি বৰা আছে কৌস্তুভমণি বৰাক স্বাগতম জনাইছোঁ সমান্তৰালভাৱে তিনিচুকীয়াত একাংশ শিক্ষাৰ্থী উপস্থিত আছে সেইসকল পৰীক্ষাৰ্থীৰ ওচৰলৈকেও যাম মই তাৰ পূৰ্বে এটা স্ক্ৰীণ দেখুৱাব বিচাৰিছোঁ আমি আপোনালোকৰ ওচৰলৈকে আহিম এটা গ্ৰুপত সামাজিক মাধ্যমৰ এটা গ্ৰুপত ভাইৰেল হোৱা এটা দৃশ্য এটা চিন আমি চাই লওঁ যাৰ ওপৰত ভিত্তি কৰি আজি বিতৰ্কসমূহ সৃষ্টি হৈছে সকলো ক্লিয়াৰ কৰি দিম সমান্তৰালভাৱে মই এটা কথা এই মুহূৰ্তত অনুষ্ঠানটো চলি থাকোঁতেই ক'ব বিচাৰিছোঁ প্ৰতিটো ৰহস্যৰ অৱসান ঘটিব এই যে এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ যিটো ৰহস্য সেই ৰহস্যৰ অৱসান আমি ঘটাম ক'ত কি ধৰণে প্ৰশ্নকাকত লি গৈছিল প্ৰতিটো খবৰ আপোনালোকে পাব মই দি যাম কিছু সময় পাছত কিন্তু আমি আৰম্ভণিৰ পৰা সকলো ঘটনা পৰিঘটনা দেখুৱাব বিচাৰিছোঁ এই প্ৰশ্নকাকতখন আপোনালোকে দেখিছে এইখন দেখুৱাইছিলোঁ যে এখন বিছনাৰ ওপৰত পৰৱৰ্তী সময়ত এটা টেলিগ্ৰামৰ স্ক্ৰীনশ্বট এটা গৈছে প্ৰশ্নকাকতখন আপোনালোকে দেখা পাইছে এইখনেই প্ৰশ্নকাকত এইখনেই প্ৰশ্নকাকত যিখন প্ৰশ্নকাকতক লৈ যিসকল পৰীক্ষা দিয়ে তেওঁলোকৰ সপোন ৰচিছিল এছ আই হোৱাৰ বা টাৰ্গেট এ পি এছ আই 2022 এইটো এটা টেলিগ্ৰাম গ্ৰুপ আছিল আৰু এই গ্ৰুপটোত উপলব্ধ হৈছিল এই প্ৰশ্নকাকতখন তাত এজন পৰীক্ষাৰ্থীয়ে এজন শিক্ষাৰ্থী পৰীক্ষাৰ্থীয়ে নাম হ'ল পিণ্টু গোহাঁয়ে হোৱাটছএপ এই টেলিগ্ৰামত এটা পোষ্ট দিছিল এই প্ৰশ্নকাকতখন আপলোড কৰিছিল কৰি পোষ্ট দিছিলে যে মই কালিয়ে প্ৰশ্নকাকতখন পাই গ'লোঁ আপোনালোকে দেখা পাইছে যে প্ৰশ্নকাকত মই কালিয়ে লৈ আহিলোঁ বা কালিয়ে মই পাই গ'লোঁ এতিয়া যেতিয়া এই প্ৰশ্নটো থাকিব এই এটা পোষ্ট থাকিব ৰাইজৰ মনত প্ৰশ্ন উত্থাপিত হ'ব কালি ক'ত পাইছিলে কিন্তু এই পোষ্টটো আজি আপলোড দিছিল আজি আপলোড দিয়া হৈছিলে পুৱা প্ৰায় 10:00
13 মিনিটত পৰীক্ষা কালি অনুষ্ঠিত হৈছিল কালিয়ে যদি প্ৰশ্ন কাগজ লাভ কৰিছিল কেতিয়া লাভ কৰিছিল প্ৰশ্ন কাগজ পৰীক্ষাৰ আগত লাভ কৰিছিল নে পৰীক্ষাৰ পাছত লাভ কৰিছিল সেই সম্পৰ্কে এই গ্ৰুপটোত কথা বতৰা চলিছিল এই গ্ৰুপটোৰ লগত জড়িত থকা আন এগৰাকী সদস্য হিৰক আমাৰ লগত পনপটীয়া সম্প্ৰচাৰত ফোন লাইনত উপস্থিত আছে হিৰক স্বাগতম জনাইছো হিৰক এই গ্ৰুপটোত তুমিও আছা আৰু পিন্টু গোহাঁয়ে এই টেলিগ্ৰামৰ পেজটোত এইখন প্রশ্ন কাগজ আপলোড দিলে কেতিয়া আপলোড দিছিল আর তার পাছত কি ঘটিছিল আমি মানে কি রাতিপুয়া লাগে গমে পাওয়া নাই আজি সেটা যাওয়া কালির সেটা নহয় আজির আজি রাতিপুয়া 10:13 কথা এটা হয় এই 10:13 কথা তাৰপিছত হঠাৎ মানে পিন্টু গোহাঁই বুলি কোৱা ল'ৰাজনে আপলোড দিলে ফটোখন আমি যিহেতু গ্ৰুপত আছোৱে আগৰ মানে কাট অফৰ বিষয়ে ডিছকাছ কৰি আছো যিহেতু ইমান কষ্ট কৰি আছো ৰাতি 3-4 পঢ়ি কিনেও আমি ইমান কষ্ট কৰি আছো গতিকে কাট অফটো কিমান যাব কি নাযাব তাৰ ওপৰত আলোচনা কৰি আছিলোঁ কিন্তু হঠাৎ কি দি দিলে তাৰপিছত দি দিওঁতে আমি মানে হেৰি কৰিলোঁ যেনে কি বুলি কৈ কুৱেশ্যন কৰিলোঁ বোলে পেপাৰখন ক'ত পালা কি পালা তাৰপিছত পেপাৰখন তেনেকৈ কওঁতে সি মানে কৈছে বোলে হেৰি যেনেকৈ কি বুলি কয় আপোনাৰ মালিগাঁৱৰ কোনোবা চেণ্টাৰত এটা দি দিছে বোলে পেপাৰখন আহিব দিছে এনেকুৱাকৈ কৈ দিলে আমাক যদি আচলতে পেপাৰখন লিকে হৈছিল তেতিয়াহ'লে যোৱা কালিয়ে কিয় নিজে নিদিলে আজি ৰাতিপুৱা যে মেছেজটো আমি পালোঁ গ্ৰুপত আৰু গ্ৰুপত যিহেতু আমি আছোঁ সেইটো কিন্তু সুধিবই লাগিব আমি ক'ত পালোঁ কেনেকৈ পালোঁ কি পালোঁ এইটো ল'ৰাজনটো সুধিবই লাগিব আমি গতিকে যদি চেণ্টাৰটোৰ পৰাই আনিব দিছিল পেপাৰখন তেতিয়াহ'লে আনিব কিয় দিছিল বাকী জিলাবোৰতে দিয়া নাছিলে অকল আপোনাৰ মালিকৰ চেণ্টাৰটোতে ৰুলটো বেলেগ নেকি ইমান এটা কটকটীয়া নিৰাপত্তা আমি আনকি মোবাইল ফোন নিব দিয়া নাই আমাক গতিকে তেনে ক্ষেত্ৰত পেপাৰখন পালে ক'ৰ পৰা গতিকে আগতে তেনেকুৱা ধৰণৰ প্ৰশ্ন কোনো প্ৰশ্ন কাগজৰ প্ৰসংগ সেই গ্ৰুপটোত আলোচনা হোৱাই নাছিল নাই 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 আগতে আমি সেইবিলাকত হেৰি আনা বহুত মোটামুটি আপোনাৰ 250 কেণ্ডিডেট আছে তাতে মানে ইমান ধুনীয়া মানে গ্ৰুপ সেইটো তাৰ পৰা মই বহুত কথা শিকিছোঁ তাৰ পৰা বহুত ইম্প্ৰুভ হৈছে মোৰ সেইকাৰণে মানে মই এটেম্প কৰিব পাৰিছোঁ এইখিনি গতিকে গ্ৰুপটোত সদায় গঠনমূলক কথা বতৰা চলি আছিল যদি প্ৰশ্ন কাগজ সম্ভাৱ্য প্ৰশ্ন কি কি হ'ব পাৰে সেই ধৰণৰ কথা বতৰাবিলাক চলি আছিল নহয় জানো হয় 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 বহুত ধুনীয়া মানে চবে চবৰে মানে কি বহুত সুবিধা হৈছে থাকৰ পৰা আৰু মেইন কথা হ'ল শান্তনু দা এটা পৰ্টেল চেনেলে এনেকুৱাকৈ দিছে মানে কি গ্ৰুপটো মানে বহুত ফটুৱা কিবা ৰজা ঘূৰীয়া গ্ৰুপ এইটো এনেকুৱাকৈ দিছে আৰু এইটো বোলে যোৱা কালি বোলে আমি ডিছকাশ্যন কৰি আছো পৰীক্ষা দিলে কি ডিছকাশ্যন কৰি থাকিম নেকি আমি যদি প্ৰুফ লাগে আমি প্ৰুফটো দেখাব পাৰিম কোনদিনা কি কৰি আছো আৰু সেইখন হ'ল বিচনা চাদৰ ওপৰত মাৰা ফটো তলা বিচনা চাদৰ ওলাই আছে আনকি আমি হাতত পিন্ধি থকা আঙুঠিটো পিন্ধি যাব দিয়া নাই আমাক এনেকুৱা জিনিস চেভ কৰিছে আৰু পৰীক্ষা শেষ হোৱাৰ পিছত দৰ্জা আমাৰ খিলা লগাই দিছে খিলা লগাই দি তাৰপিছত পেপাৰখনৰ ভিতৰত ৱাৰ্মাৰ শ্বীট ভৰাই দিছোঁ আমি তাৰপিছতহে আমাক ওলাই আহিব দিছে চব চেক কৰি কিনে নিৰীক্ষকে পেপাৰখন দি দিছিল পৰীক্ষা শেষ হোৱাৰ পাছত দিয়া বুলি কৈছিলে নে পৰীক্ষা শেষ হোৱাৰ পাছত হ'ব এইটো আচ্ছা আৰু মই ভাবোঁ যে মানে পৰীক্ষা শেষ হোৱাৰ পিছত মানে পেপাৰ এখন যে মানে সামাজিক মাধ্যমত বিয়পি পৰিব সেইটো এটা গুৰুত্ব বিষয় নহয় যদি লিক হৈছিলে যোৱা কালি কিয় নহ'ল যোৱাবাৰ নিচিনাকৈ যোৱাবাৰটো আমি এক্সাম দিছিলোঁ 20 মিনিটতে পেপাৰখন কেঞ্চেল হৈ গ'ল মানে কেঞ্চেল হৈ গৈছিলে তেতিয়াতো আমাক কৈ দিছিলে এইবাৰ কিয় কাৰণে নকলে যদি পেপাৰ লিকে হৈছিল আচলতে তেতিয়াহ'লে কিয় নকলে আৰু পৰীক্ষা শেষ হোৱাৰ পিছত মানে সেৱাই এটা বিবৃতি দিছে বোলে পৰীক্ষা শেষ হোৱাৰ পিছত আপোনাৰ কুৱেশ্যন পেপাৰখিনি মানে পৰীক্ষা কাগজতে মজুত থাকে তেতিয়াহ'লে পৰীক্ষা কাগজ যদি মজুত থাকে তেতিয়াহ'লে পৰীক্ষা কাগজৰ মানুহে দিব লাগিব কেইজনক তেতিয়াহে পাব পৰীক্ষাত যিধৰণৰ ঘটনা সংঘটিত হ'ল তাৰ পাছৰ পৰা মানুহে এটা সন্দেহৰ আৱৰ্তত গুচি গ'ল সমগ্ৰ প্ৰক্ৰিয়াটো আৰু হঠাৎ যেতিয়া দেখা পালে যে প্ৰশ্ন কাগজখন আহিছে মানুহে ভাবিছে যে এইখন পৰীক্ষাৰ আগত আহিছে নে পাছত আহিছে কি ধৰণে আহিছে গতিকে পিণ্টুৱে যিহেতু এইটো গ্ৰুপত আপলোড দিছিল আৰু অন্য হয়তো এনেকুৱা ধৰণৰ স্ক্ৰীনশ্বট অহা নাই ইয়াৰ পূৰ্বে ক'ৰবাত আপলোড হৈছে নে হোৱা নাই এই গ্ৰুপটোৰ পৰাই কথা বতৰাটো ওলাইছিল আৰু সেইকাৰণে হয়তো মানুহে সন্দেহ কৰিছিল কিন্তু ঠিক আছে হিৰকক ধন্যবাদ জ্ঞাপন কৰিছোঁ হিৰকে স্পষ্ট কৰি দিছে বহু কথা যে পিণ্টুৱে আচলতে তাত আপলোড দিছিলে আপলোড দিয়াৰ পাছত কি হৈছিল আপলোড দিয়াৰ পিছত সেই প্ৰশ্ন উত্থাপিত হৈ গৈছিল চাৰিওফালে এইটো ভাইৰেল হৈ গ'ল প্ৰশ্ন কাগজখন লাভ কৰা বুলি পিণ্টু আচলতে নগাঁৱৰ কামপুৰৰ এগৰাকী পৰীক্ষাৰ্থী আজি কামপুৰ আৰক্ষী থানাত হাজিৰ হৈছে পিণ্টু খুদপোষ্ট কৰা হৈছে পিণ্টুৰ মই ভিজুৱেলটো অলপ দেখুৱাইছোঁ পিণ্টু কোন পিণ্টু গোহাঁই যিগৰাকী পিণ্টু গোহাঁয়ে ইয়াতে আপলোড দিছিলে এইগৰাকীয়ে পিণ্টু গোহাঁই নগাঁও কামপুৰত আজি আৰক্ষী থানাত হাজিৰ হৈছে আৰু পিণ্টু গোহাঁয়ে জনাইছে ইতিমধ্যে হিৰকে কোৱাৰ ধৰণে যে পিণ্টু গোহাঁইক পৰীক্ষা শেষ হোৱাৰ পাছত প্ৰশ্ন কাগজখন দিছিলে এগৰাকী পৰীক্ষাৰ্থীয়ে দিছিলে ক'ৰ পৰা পাইছিল কি ধৰণে পাইছিল সেই প্ৰতিটো মুহূৰ্তৰ খবৰ আমি পৰৱৰ্তী সময়ত আপোনালোকক জনাই যাম অনুসন্ধান অব্যাহত আছে কিছু সময় পাছতে মই ডিছক্লোজ কৰিম কি ধৰণে হৈছে মই এবাৰ কিছু ষ্টুডিঅ'ৰ মজিয়ালৈ আহিব বিচাৰিছোঁ এই যিটো পৰীক্ষা অনুষ্ঠিত হ'ল তাৰ পাছৰ পৰিৱেশটো
কষ্টব কষ্টবৰ পৰা আৰম্ভ কৰিছো কষ্টব যেহেতু নিজে এগৰাকী পৰীক্ষাতে কষ্টব কিমান নিৰাপত্তাৰ মাজেৰে পৰীক্ষাটো অনুষ্ঠিত হৈছিল আৰু তাৰ পাছত যেতিয়া সামাজিক মাধ্যমত এই প্ৰশ্নটো উত্থাপিত হ'ল যে পেপাৰ লিক হ'ল নেকি প্ৰশ্নকাকতখন আনিব দিয়া হোৱা নাছিল গতিকে কি কবা কি প্ৰতিক্ৰিয়া হয় পৰীক্ষাটো সঁচা কথা ক'বলৈ গ'লে বাহিৰত থকা যিখন ছবি পৰীক্ষা হলৰ বাহিৰত আৰু ভিতৰত কিছু পাৰ্থক্য আছে বাহিৰত এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যেন আমি কোনোবা এন আই অফিচ বা চি বি আই অফিচত সোমাব গৈছোঁ আৰু যিটো এটা সকলো পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে এটা কোড অফ কণ্ডাক্ট থাকে যে আমুকখিনি ৰুল কৰিব লাগিব যেনেকৈ আমি এ পি এছ চি দিওঁতে কৈছে যে তাত ক'ভিড চাৰ্টিফিকেট নিব লাগিব মাস্ক পিন্ধা মেণ্ডেটৰী কিন্তু ইয়াতে তেনেকুৱা একো কোড অফ কণ্ডাক্ট নাই ৰাতি কোনোবাই উলিয়াইছে যে পোষ্ট কাৰ্ড চাইজৰ ফটো নিব লাগিব তাত কিন্তু লিখা নাই আমি এডমিটৰ লিখা নাছিল তাতে দুটা বিভিন্ন ধৰণৰ ছবি মই যিটো পৰীক্ষা হলত দিছোঁ তাত পোষ্ট কাৰ্ড চাইজ ফটো বিচাৰিছে হাহাকাৰ ল'ৰা ছোৱালী মই নিছিলোঁ কিন্তু মোৰ যিজন বন্ধু সি মোৰ কাষৰ গোপালপুৰ হাইস্কুলত দিছে সিহঁতে তাত ফটোৱে খোজা নাই আচ্ছা চ' এইটো কোড অফ কণ্ডাক্ট নহয় যাৰ মন মৰ্জিমতে খুজিছে আকৌ তেনেকৈ কিছুমানে ফটো দিছে কিছুমানে নাই নাই সেইটো তেওঁলোকৰ একো কোড অফ কণ্ডাক্টেই নাই মন মৰ্জিমতে খুজিছে ল'ৰা ছোৱালীৰ বহুত মানে হাহাকাৰ লাগিছে ছেকেণ্ড কথা কিছুমানক বেগ নিব দিয়া নাই মোৰ লগৰ বহুতে মই যেতিয়া ষ্টেটাছ দিছিলোঁ যে আজি মই প্ৰাগ নিউজত গৈ আছোঁ বুলি তেতিয়া বহুতে ফোন কৰি কৈছে যে বেগ নিব দিয়া নাই একে সোমাবই দিয়া নাই এতিয়া মানুহে বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা আহিছে বেগটোতো লগত আনিবই সেইটো কাৰণে ল'ৰা ছোৱালীক 10 মিনিট মানে পৰীক্ষা আৰম্ভ হোৱাৰ ঠিক 10 মিনিট আগত সোমোৱাই দিছে আৰু তাৰ ফলত কেনেকুৱা এটা মানসিক চাপৰ সৃষ্টি হয় সেইটো আমি সকলোৱে জানো কিন্তু যেতিয়া আমি পৰীক্ষা হলৰ ভিতৰত সোমালোঁ বাহিৰতো কাৰোবাক আঙুঠিও পিন্ধিব দিয়া নাই পৰীক্ষা হলৰ ভিতৰত সোমাই পেলাই কিন্তু এইটো নহয় যে একেবাৰে খেলিমেলি কিন্তু মানে এটা ডাঙৰ হল তাত মাত্ৰ 3 জন গাইড আছে কিন্তু এজন লিখা মেলাত ব্যস্ত থাকে আৰু মোৰ পিছফালে 2-3 জন ল'ৰা ছোৱালীয়ে আলোচনা কৰি পেলাই লিখিছে এইটো নহয় যে গোটেই সময়খিনি তেওঁলোকে 2-2 জনৰ মাজত মই আলোচনা কৰা নিজে শুনিছোঁ নিজে চাই পেলাই ঘূৰি দেখিছোঁ কিন্তু মোক ক'বলৈ ভয় যদি ৰাস্তাত মোক মাৰে ওলাই পেলাই তেওঁলোকে শুনিছেও কিন্তু দেই গাইডসকলে শুনিছে শুনি পেলাই কিন্তু তেওঁলোকে বৰ কাণসাৰ কৰা নাই আৰু এনেকুৱা এটা পৰীক্ষা য'ত 1 লাখতকৈ বেছি পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পোষ্ট আছে মাত্ৰ 300-600টা তেনেকুৱাত এটা প্ৰশ্নত 1 নম্বৰ থাকে মাত্ৰ 1 নম্বৰত কিমানৰ জীৱন জড়িত হৈ আছে তাত 1 নম্বৰত প্ৰশ্নকাকত যেতিয়া খুলিছিলে ৰুমত চিলটো খোলাৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা লৈছিল কেনেকৈ কৰিছিল তেওঁলোকে প্ৰশ্নকাকত দিয়াৰ ক্ষেত্ৰতো আমি চব ঠিকেই আছিলে তেওঁলোকে আগতে ঘোষণা কৰি দিছে যে কাৰোবাৰ যদি চিলটো ফটা আছে তেতিয়াহ'লে আপোনালোকে জনাব লাগে সেইখিনিলৈকে সকলো ঠিকেই আছিলে তাত একো বিসংগতি দেখা নাই কিন্তু এই ক্ষেত্ৰত বাকচটো খোলাৰ ক্ষেত্ৰত তেতিয়া কোনোবা পৰীক্ষাৰ্থীকো লৈ গৈছিল নেকি সন্মুখত নাই নিয়া নাই কিছু কিছু কেন্দ্ৰত কিন্তু লৈ গৈছিল গতিকে একেধৰণত তেওঁলোকৰ নাছিল সেইটোৱে তেওঁলোকৰ কোড অফ কণ্ডাক্ট নাই কোড মানে এটা নিয়মমতে যাব লাগে ন যেনেকৈ আমাৰ নিয়ম থাকে তেনেলোকে পৰীক্ষা পতা মানুহৰ এটা নিয়ম থাকে তেনেলোকে তেওঁলোকৰ চাগে একো নিয়মাৱলী বান্ধি দিয়া নাই সেইকাৰণে বাহিৰত নিয়ম বেলেগ বেলেগ চেণ্টাৰ চব চেণ্টাৰতে নিয়ম বেলেগ ক'ৰবাত নিছে ছেকেণ্ডলি আৰু যিটো প্ৰশ্ন ফাদিল হোৱা কথা ওলাইছে সেইটো সেই পৰীক্ষা গৃহটোৰ ভিতৰতে হ'ব লাগিব কিন্তু যদি চিলটো ফলা থাকে তেতিয়াহ'লেতো যিসকলে পৰীক্ষা হলৰ ভিতৰত আছে তেওঁলোকেতো বাহিৰত লৈ যাব দিয়া হোৱা নাছিল চাগে মোবাইলটো নিবলৈ দিয়া হোৱা নাই কিন্তু কথাটো হ'ল কোনোবাই যদি প্ৰশ্নকাকতখন লৈ আহিছে তাৰ বাবেতো মই ভাবোঁ সেই ছাত্ৰজনতকৈ দায়ী পৰীক্ষাৰ গৃহত যিসকলে দায়িত্বত আছে তেওঁলোক বেছি দায়ী মই ভাবোঁ কিন্তু প্ৰশ্নকাকত তাত লিখাও আছিল নেকি কাকতখন যে লৈ যাব নোৱাৰে লগত ষ্ট্ৰিক ইনষ্ট্ৰাকশ্যন আছিলে নেকি ক'ৰবাত তাত তেনেকৈ নাই কিন্তু যেতিয়া প্ৰশ্নকাকতখন দিব আহিছে আমাক তেতিয়া কৈছে যে এইখন ছাবমিট কৰা হ'ব আৰু এই প্ৰশ্নকাকতখন বেলেগতকৈ অলপ বেলেগ হয় যেনেকৈ ধৰক মই সাধাৰণ এটা উদাহৰণ দিছোঁ এ পি এছ চি পৰীক্ষাত কি হয় প্ৰশ্নকাকতখন আপোনাৰ নাম ৰোল নম্বৰ একো লিখা নাথাকে আপোনাৰ ফটো নাথাকে ইয়াতে ফটো সম্বলিত আপোনাৰ ৰোল নম্বৰ সকলো আছে মানে ঠিক আছে নিহাৰিকাৰ ওচৰলৈকে আছে নিহাৰিকাৰ অভিজ্ঞতাটো কি হ'ল পৰীক্ষা ক'ত দিলা তুমি ক'ত আছিলে পৰীক্ষা মানে যোৱাকালি যিটো মানে ষ্ট্ৰিক্ট আছিলে আনকি মানে তাতে বাহিৰত মানে গেটৰ ভিতৰত বেগ থোৱাৰ মানে এটা প্লেচ নাই চবেই গেটৰ বাহিৰত বেগ থৈছে মানে য'ত আপোনাৰ ফুটপাথ বুলি কওঁ আমি তাতে ল'ৰা ছোৱালীবোৰে তাতে বেগবিলাক থৈছে আৰু ইমানেই বেছি ষ্ট্ৰিক্ট কৰিছে যে ৱাটাৰ বটলটো আনকি তেখেতসকলে স্কেন কৰিছে তাৰপিছত ৱাচ পিন্ধিব দিয়া নাই ইভেন হেংকি পৰ্যন্ত ল'ব দিয়া নাই অকল দুটা হাতত পেন ল'ব দিছে আৰু এডমিট কাৰ্ডখন ল'ব দিছে কিছুমানকতো মানে এডমিট কাৰ্ডখন ষ্টিক ফাইলৰ ভিতৰত সোমাই লৈ গৈছে ষ্টিক ফাইলটো এলাউ কৰা নাই
তার পিছত যেহেতু আমি সোয়ালি হয় আমাৰ চেকিং বুৰ অল বেলেগ ধৰণৰ হৈছে আৰু জিতিয়া মানে চেকিং ইমানে বেছি ষ্ট্ৰিক্ট চেকিং হৈছে তার পিছত মানে কেনেকে যে কোৱেশ্চন পেপাৰ হল লিক হল হেতুৱে আচৰিত কথা আৰু যদিও কোৱেশ্চন পেপাৰখন জমা দি থৈ আহিবলৈছিলে হয় আৰু তাৰ পূৰ্বে কেনেকে লিক হ'ব কোৱেশ্চন পেপাৰ হলত আমি মানে আমাৰ এডমিট কাৰ্ডত আমাৰ সিগনেচাৰ লাগে যদি আমি তাতো আমাৰ সিগনেচাৰ নাই তেতিয়া মানে তেখেতসকলে একসেপ্ট নকৰে ইভেন আমি কোৱেশ্চন পেপাৰ যোনখন আমাৰ ৰোল নম্বৰ দিয়া থাকে তাতো আমি ৰোল নম্বৰটো লিখিব লাগিব তেতিয়াহে তেখেতসকলে আমাৰ কোৱেশ্চন পেপাৰ বা আমাৰ ওএমৰ শীটখন একসেপ্ট কৰিব কোৱেশ্চন পেপাৰৰ মাজত যদি ওএমৰ শীটখন আমি ভৰাই দি নিদো বা ধুনীয়াকৈ হেৰি কৰি নিদো তেতিয়াও মানে তেখেতসকলে একসেপ্ট কৰা নাছিলে আৰু দুঘণ্টা ধৰি পৰীক্ষা হলত বহিয়ে থাকিব লাগিব নে ওলাই আহিব পাৰিছিলে মাজতে নাই নাই দুঘণ্টা এক্সাম হলতে বহি থাকিব লাগিব পৰীক্ষা হে দুঘণ্টা নহুৱাকে পাৰ নহুৱাকে ওলাই আহিব দিয়া নাছিলে ওলাই আহিব দিয়া নাছিলে তেনে ক্ষেত্ৰত আৰু অধিক প্ৰশ্ন উত্থাপিত তাৰ মাজত কি ধৰণে লিখ হ'ব পাৰে কাকতখন ঠিক আছে মই একেখিনি প্ৰসংগৰে আমি তিনিচুকীয়া লৈকে যাব বিচাৰিছো কাৰণ ৰাজ্যৰ কোনটো প্ৰান্তত কি ধৰণে পৰীক্ষাটো অনুষ্ঠিত হৈছিল সেই সম্পৰ্কেও জানিব লাগিব ইতিমধ্যে কষ্টবে কৈছে যে সমগ্র অসমতে বা প্রতিটো কেন্দ্রতে হয়তো একধরনের পরীক্ষাটা অনুষ্ঠিত হওয়া নাছিল নীতি নিয়মবোৰ পৃথক পৃথক আছিল কারণ কোনোবাই কৈছে যে পাসপোর্ট সাইজৰ ফটো দুখনৰ প্ৰয়োজন হৈছিল আগদিনা পোস্টকার্ড সাইজৰ আৰু সেইটো আগদিনাখন কোনোবাই কৈছিল কিন্তু তাত কোনো লিখিত নিয়ম নাছিল কোনোবা এটা সেন্টাৰত গ্ৰহণ কৰিছিল কোনোবা এটাত কৰা নাছিল ঠিক আছে তিনিচুকীয়ালৈকে গৈছোঁ তিনিচুকীয়াত আমাৰ সাংবাদিক বিপ্লৱ উপস্থিত আছে বিপ্লৱ আপোনাৰ ওচৰলৈকে আহিছোঁ আপোনাৰ ওচৰতো কিছু পৰীক্ষাৰ্থী আছে আজি যি ধৰণৰ প্ৰসংগ উত্থাপিত হৈছে যে ছ'চিয়েল মিডিয়াত সামাজিক মাধ্যমত ভাইৰেল হ'ল হৈ পৰিল প্ৰশ্ন কাকতখন যিহেতু প্ৰশ্ন কাকতখন লৈ অহাৰ কোনো নিয়ম নাছিল দ্বিতীয় কথা ইমান কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজত পৰীক্ষাটো অনুষ্ঠিত হৈছে আজি কৈছে যে এখন ৰুমাল পৰ্যন্ত ভিতৰলৈ লৈ যাব দিয়া হোৱা নাছিল তাৰ পাছতো কি ধৰণে পেপাৰখন বাহিৰ ওলাব পাৰে তাক লৈ সন্দেহ এটা হৈছিলে আজি এইসকল শিক্ষাৰ্থীয়ে তিনিচুকীয়াত কি ধৰণে পৰীক্ষাটো অনুষ্ঠিত হৈছিল আৰু তাত সেই পৰীক্ষাৰ্থীসকলৰ অভিজ্ঞতাটো কি পৰীক্ষাটোক লৈ হয় শান্তনু মহন্ত নিশ্চিতভাৱে এটা কথা গুৰুত্বপূৰ্ণ বিষয় যিহেতু এনেধৰণৰ যি বাতৰি বা এনেধৰণৰ যি অনুষ্ঠান আপুনি পূৰ্বেও অনুষ্ঠান এনেধৰণৰ অবাঞ্চিত যি ঘটনা সংঘটিত হৈছে এই ঘটনা সম্প্ৰচাৰ কৰিবলগীয়া হৈছে আজিৰ দিনটো পুনৰ সেই এছ আই যি পৰীক্ষা সেই পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিলৰ বিষয়টো পুনৰবাৰ উত্থাপন হৈছে আৰু সেইসমূহ যিসমূহ শিক্ষাৰ্থী আছিল পৰীক্ষাৰ্থী আছিলে সেইসকলে আচলতে আশা লৈ গৈছিল যে চৰকাৰী এটা চাকৰি পাব বা নিজৰ যি দায়িত্ববোধ আচলতে পালন কৰি আচলতে সমাজৰ এখন সমাজৰ দায়িত্ব পালন কৰি আচলতে যি নিজৰ জীৱনটোক লৈ সমাজখনৰ দায়িত্ব পালন কৰিব তেনেধৰণৰ আশা লৈ আচলতে এইসমূহ পৰীক্ষাৰ্থীমূলক আছে তিনিচুকীয়াৰ কেইবাগৰাকীও পৰীক্ষাৰ্থী আছে কেনেদৰে আচলতে কঠোৰ নিৰাপত্তাৰ মাজত পৰীক্ষা যদি হললৈ গৈছিল কঠোৰ নিৰাপত্তা আছিল তাৰ নিৰাপত্তাৰ মাজত যোৱাৰ পিছতো কেনেদৰে আচলতে প্ৰশ্ন কাকত ফাটিল হৈ প্ৰশ্নবোৰ বিষয়ে ইতিমধ্যে উত্থাপিত হৈছে আৰু উদ্বিগ্নতাৰে এইসকল পৰীক্ষাৰ্থী আচলতে এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে পৰীক্ষাটো দি অহাৰ পাছত এগৰাকী আছে তেখেতক মই প্ৰথমতে চিনাকি কৰিব বিচাৰিছোঁ আপোনাৰ নামটো পাৰ্থপ্ৰতিম বৰুৱা পাৰ্থপ্ৰতিম বৰুৱা এই কোনটো হলত পৰীক্ষা হলত কোনটো মোৰ বিকিবি স্কুলত পৰিছিলে থানা চাৰিআলি আপোনাৰ তাতে মোৰ ৰুম নাম্বাৰ আছিলে 113 আছিলে আপোনাৰ আমাৰ কথাটো হ'ল আমাৰ যেতিয়া সোমাই যাবলগীয়া পৰীক্ষা দিছিলে আমাৰ সোমাই যাওঁতে মানে আমি বেল্ট পিন্ধিব দিয়া নাই ঘড়ী আঙুঠি আমাৰ চব খোলা হৈছিলে আৰু লগতে জোতা হওক তেনেকুৱা মানে চেকিঙৰ মাজে যাবলগীয়া হৈছিলে খালি আমি এডমিটখন দেখাবলগীয়া হয় আৰু মানে এইবাৰ পৰীক্ষা দি আমি এটা বস্তু ভাল পাইছিলোঁ যে পৰীক্ষাটোত আমাৰ ভিডিঅ'গ্ৰাফি কৰা হৈছিলে মানে যাতে মানে বাহিৰৰ পৰীক্ষাবিলাক কিছুমান দেখা পোৱা যায় মানে মূল পৰীক্ষাৰ্থী সলনি আমি ভুৱা পৰীক্ষাৰ্থী আহি কিনে পৰীক্ষা দি থৈ যায় তো আমি ভাল পাইছিলোঁ যে আমাৰ ভিডিঅ'গ্ৰাফি যিটো ব্যৱস্থা কৰা হৈছিলে আমি ভাবিছিলোঁ যে স্বচ্ছ আৰু নিকাটা মানে নিকা ব্যৱস্থাৰে মাজেৰে পৰীক্ষাটো হৈছে আৰু পৰীক্ষা দি অহাৰ লগে লগে আমি দুই চাৰিজনে কথা পাতিছিলোঁ যে এইবাৰ প্ৰশ্ন কাকত যোৱা বছৰতে ফাটিল হোৱা নাই গতিকে পৰীক্ষা ব্যৱস্থা ভাল হৈছে কিন্তু আমি আজি ৰাতিপুৱা জানিব পাৰিছোঁ আপোনাৰ নিউজৰ মাজত যে আমাৰ পেপাৰখন ফাটি হ'ল আজি ইমান যোৱা কালি প্ৰতিকূল বতৰৰ মাজে বৰষুণৰ তিতি পৰীক্ষাৰ্থীক পৰীক্ষা দিব গৈছে কাৰোবাৰ এডমিট কাৰ্ড তিতি ফালি গৈছে আকৌ উলিয়াব গৈ দৌৰা দৌৰা চলিছে এই ইমান প্ৰতিকূল বতৰৰ মাজে পৰীক্ষা দিয়াৰ পিছতো চৰকাৰে যদি এটা স্বচ্ছ আৰু নিকা ব্যৱস্থাৰ মাজত যদি পৰীক্ষা পাতিব নোৱাৰে আমি কাৰ পৰা আশা কৰি থাকিম মানে এতিয়া যোৱা বছৰ বা কিছুমান পৰীক্ষা আপোনাৰ যেনেকৈ ফৰেষ্টৰ এক্সামেই হওক এক্সাইজৰ এক্সামেই ফৰ্ম ফিল আপেই হ'ল আজিলৈকে আমি এডমিট কাৰ্ডেই নাপালোঁ সেইবিলাক পৰীক্ষাৰ কাৰণে আমি ইমান তাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিলোঁ দুবছৰ এবছৰ দিন কিন্তু আজিলৈকে আমি তাৰ কোনো কেতিয়া হ'ব কি হ'ব কোনো তেওঁলোকৰ ফালৰ পৰা নটিফিকেশ্যন আমি গভৰ্ণমেণ্টৰ ফালৰ পৰা আজিলৈকে আজি তাৰিখত পোৱা মানে নাই ইমানেই কঠোৰ আছিল পৰীক্ষা হ'লে যেতিয়া সোমাইছিল আপোনালোকে এনেধৰণৰ ফটো ভাইৰেল হৈছে বেগসমূহ যি আচলতে নথিপত্ৰ লৈ গৈছিল জীৱনৰ যি প্ৰয়োজনীয় নথিপত্ৰ সেইসমূহ বেগ কিন্তু বাহিৰত যি মুখলধাৰা বৰষুণ আছে কেইবাদিনৰ পৰা বাহিৰতে পৰি থকা বহু ফটো ভাইৰেল হৈ পৰিছে আপোনালোকৰ বেগসমূহ তেনেদৰে আচলতে বাহিৰত পৰি ৰৈছিল নেকি তেনেধৰণৰ ফটো ভাইৰেল নাই মোৰ পৰা চেণ্টাৰটো মানে বাহিৰত বেগ তেনেকৈ নাছিলে ভিতৰতে আছিলে আৰু যিহেতু মোৰ চেণ্টাৰটোৰ পৰা কানৈ কলেজখন প্ৰায় উচনিছে কাষতে মানে তো আমি দেখিছিলোঁ মানে প্ৰায়বিলাক ল'ৰা ছোৱালী মানে হয়তো কিছুমানে যিসকলৰ গাড়ী আছে গাড়ীত থৈ গৈছে
আর যিসকল নাই বাহিরতে বেগ বিলাক তেনেকে মানে পেলাই থৈ যাবলগীয়া হৈছে মানে আর বহু কিছু ছাত্র কইছো মানে আমাকে যে তেওঁলোকৰ কিছুমান দরকারি ডকুমেন্ট মানে পার্স চার্স ভরাব দিয়া হওয়া নাছিলে পয়সা পাতিও হয়তো নিব দিছিলে কিছুমান লৈ গৈছে কিছুমান নিয়া নাই তেওঁলোকৰ কিছুমান দরকারি কাগজপত্রও মানে তিথি মুড়ি গৈছে মানে পরীক্ষা হলৰ ভিতর কেনেকুৱা আছিল ব্যবস্থা পরীক্ষা হলৰ মোৰ সেন্টারটো ভালে পাইছিল মই পৰীক্ষা গৃহৰ কথা কৈছে কঠোৰ ব্যৱস্থা কঠোৰ আছিলে নিৰাপত্তা ব্যৱস্থা কটকটি আছিল তাৰ মাজত প্ৰশ্ন কাকতখন কি ধৰণে ফাদিল হ'ল তাক লৈ আজি উদ্বিগ্ন হৈ পৰিছিল ছাত্ৰ-ছাত্ৰীসকল আৰু উদ্বিগ্ন হোৱাটো একেবাৰেই স্বাভাৱিক কিন্তু প্ৰশ্ন কাকতখন যদি পৰীক্ষাৰ পাছত ফাদিল হৈছে তেনে প্ৰেক্ষাপথত পৰীক্ষা হয়তো বাতিল হোৱাৰ সম্ভাৱনা থাকিব নোৱাৰে বা পৰীক্ষাৰ্থীসকল তেতিয়া হয়তো নিশ্চিন্ত মনে থাকিব পাৰে কি ধৰণে ফাদিল হৈছিল এটা চমু বাণিজ্যিক বিৰতি লৈছোঁ আপোনালোক জনাম উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ কিছুময় পাছতে আমি সম্পূৰ্ণৰূপে জনাম যে ক'ৰ পৰা কি ধৰণে প্ৰশ্ন কাকত ফাদি লৈছিল কোন কোন কি দায়িত্বত আছিলে আৰু কোনকেইটা ৰুমৰ পৰা কোনকেইটা ৰোল নম্বৰৰ কোন কোন পৰীক্ষাৰ্থীয়ে সেইসমূহ প্ৰশ্ন কাকত লৈ বাহিৰত ওলাইছিল কেতিয়া ওলাইছিল নে তাৰ পূৰ্বতে ফাদি লৈছিল কিন্তু তাৰ পূৰ্বে আবাৰ মই নলবাৰীলৈকে গৈছোঁ নলবাৰীত সুভাষ দাস আছে আৰু নলবাৰীতো কিছু পৰীক্ষাৰ্থী আছে আমি প্ৰতিটো ঠাইৰে পৰীক্ষাৰ্থীসকলৰ মনৰ খবৰ এইবাবেই জানিব বিচাৰিছোঁ অভিজ্ঞতা সম্পৰ্কে কাৰণ এটা সন্দেহৰ আৱৰ্তত সোমাই পৰিছিল সমগ্ৰ প্ৰক্ৰিয়াটো সুভাষ দাস প্ৰশ্ন কাকত যিহেতু ঘৰলৈ লৈ আহিব দিয়া হোৱা নাছিল তৎসত্ত্বেও সামাজিক মাধ্যমত উপলব্ধ হ'ল নলবাৰীৰ সেইসকল পৰীক্ষাৰ্থীয়ে কি কয় ঘটনাটোক লৈ তাত কিজনে পৰীক্ষা অনুষ্ঠিত হৈছিল চাওক শান্তনু মহন্ত যিহেতু যোৱাকালি এই এছ আই পৰীক্ষাৰ অসম আৰক্ষীৰ এছ আই পৰীক্ষাও অনুষ্ঠিত হৈছিলে আৰু তাত যিসকল শিক্ষাৰ্থী আছিলে পৰীক্ষাৰ্থী আছিলে তেওঁলোকক গেটতে আচলতে তন্ন তন্নকৈ তেওঁলোকক চেক কৰা হৈছিলে তেওঁলোকে বিভিন্ন ধৰণৰ আচলতে আজি তেওঁলোকৰ দিনৰ ভাগত তেওঁলোকৰ লগত কথা পাতিছিলোঁ এই প্ৰশ্ন কাকতখন ফাদিল হোৱাৰ পিছতে আৰু তেওঁলোকে জনোৱা মতে এই তেওঁলোকক যেতিয়া গেটত আচলতে তেওঁ আনকি ইলেক্ট্ৰনিক যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহ তেওঁলোকক নিষিদ্ধ কৰিছিলে ভিতৰত নিব দিয়া নাছিলে লগতে তেওঁলোকৰ আনকি কঁকালত পিন্ধা বেল্টডালো আচলতে তেওঁলোকক নিব দিয়া নাছিলে জোতা খুলি তেওঁলোকক চেক কৰা হৈছিলে আৰু তাৰপিছতহে তেওঁলোকে যি পৰীক্ষাৰ কোঠাত তেওঁলোকক বহিব দিয়া হৈছিলে আৰু তাৰপিছতে কিন্তু পৰীক্ষা সমাপ্ত হোৱাৰ পিছতে এই যি প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকতসমূহ তেওঁলোকে উভতাই লৈছিলে আৰু তাৰপিছত যিহেতু প্ৰশ্ন কাকতখন হোৱাটছআপ গ্ৰুপত আচলতে ভাইৰেল হৈ পৰিছে তাৰপিছতে আচলতে ছাত্ৰ ছাত্ৰীসকল শংকিত হৈ পৰিছে তেওঁলোকে উদ্বিগ্নতা প্ৰকাশ কৰিছে আৰু দিনৰ ভাগত মই বহুতো ছাত্ৰ ছাত্ৰী কাৰণ নলবাৰীৰ পৰা প্ৰায় সহস্ৰাধিক ছাত্ৰ ছাত্ৰীয়ে এই এছ আই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে মই বিভিন্নজনৰ লগত বিভিন্ন ঠাইৰ পৰা যোগাযোগ কৰিছিলোঁ শেহতীয়াভাৱে নলবাৰীত যোগাযোগ কৰিছিলোঁ কিন্তু নলবাৰীত তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলে সংবাদ মাধ্যমত পোনপটীয়াভাৱে তেওঁলোকে মন্তব্য দিয়াৰ পৰা তেওঁলোকে বিৰত আছে কাৰণ চৰকাৰখন মোৰ লগত এই মুহূৰ্তত শান্তনু মহন্ত পৰীক্ষাৰ্থী নাই কিন্তু আছুৰ আচলতে নেতৃবৃন্দসকল আছে আছুৰ স্থান যিসকল বৰ্তমান উপস্থিত আছে শান্তনু মহন্ত আপোনাৰ ওচৰলৈ আহিছো যিহেতু আছুৰ প্ৰতিক্ৰিয়াটো ল'ম কিন্তু আপুনি কিছু সময় লাইনতে থাকক কাৰণ আছুৰ প্ৰতিক্ৰিয়া আমি ল'ম এইবাবেই যে প্ৰশ্ন কাকত কি ধৰণে ক'ৰ পৰা ফাদি লৈছে সেই সম্পৰ্কেও মই কিছু জনাব বিচাৰিম এই মুহূৰ্তত তাৰ পাছত আমি একেলগে প্ৰতিক্ৰিয়া ল'ম প্ৰথমৰ পৰা মই উল্লেখ কৰিব বিচাৰিছোঁ প্ৰসংগ আছিল পিণ্টু গোহাঁই ইতিমধ্যে আমি জানো যিটো টেলিগ্ৰাম গ্ৰুপ আছিলে টেলিগ্ৰাম গ্ৰুপটো যিটো গোট আছিল আৰু তাতে যিখন ফটো ভাইৰেল হৈছিল তাৰ উৎস বিচাৰি পোৱা গৈছিলে পিণ্টুৰ সৈতে আমিও যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলোঁ পিণ্টুৱে আমাৰ ফোন ৰিচিভ নকৰিলে কিন্তু তৎসত্ত্বেও জানিব পৰা গৈছিল যে পিণ্টুক কামপুৰ থানাত লৈ অহা হৈছে আৰু পিণ্টুৱে জনাইছে যে পিণ্টুৱে গুৱাহাটীৰ পৰা সেই প্ৰশ্ন কাকতখন লাভ কৰিছিল মই এতিয়া জনাব বিচাৰিছোঁ গুৱাহাটীৰ পৰা ক'ত কেনেকৈ কি ধৰণে সেই প্ৰশ্ন কাকতখন লাভ কৰিছিলে এই মুহূৰ্তত ৰাজ্যবাসীৰ মনত যিটো এটা প্ৰশ্ন আছে যে পৰীক্ষাৰ আগতে ফাদিল হৈছিল নেকি পিণ্টু গোহাঁয়ে পৰীক্ষা আৰম্ভ হোৱাৰ আগতেই প্ৰশ্ন কাকত পাইছিল নে পৰীক্ষা শেষ হোৱাৰ পাছত প্ৰশ্ন কাকত পাইছিল যদি পাইছিল কি ধৰণে পাইছিল সামগ্ৰিক প্ৰক্ৰিয়াটো কি আছিল মই গ্ৰাফিক্সত পোনপটীয়াকৈ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ যোগেদি যে ক'ৰ পৰা কি ধৰণে আহিছিল 12 বজাৰ পাছত প্ৰশ্ন কাকত ফাদি লৈছিল স্পষ্ট কৰি দিব বিচাৰিছোঁ দৰ্শকসকলক মালিগাঁৱৰ LCB কলেজৰ পৰা ফাদি লৈছিল এই প্ৰশ্ন কাকতখন 9 গৰাকী পৰীক্ষাৰ্থীয়ে প্ৰশ্ন কাকত লৈ পৰীক্ষা গৃহৰ বাহিৰ ওলাইছিল তাৰ ভিতৰত 7 গৰাকী পৰীক্ষাৰ্থীৰ প্ৰশ্ন কাকত উভতাই লোৱা হৈছিল 2 গৰাকী পৰীক্ষাৰ্থীক বিচাৰি পোৱা নাছিল সেই মুহূৰ্তত কৰ্তৃপক্ষই আৰু পৰীক্ষাৰ্থী দুগৰাকীৰ নাম আমি উল্লেখ কৰিছোঁ সোণমণি বড়ো আৰু সোণমণি কাছ 113 নম্বৰ কক্ষৰ পৰাও এগৰাকীয়ে নিছিল প্ৰশ্ন কাকত
আৰু 113 নম্বৰ কক্ষৰ পৰীক্ষাৰ্থী গৰাকী হল সুমন সাহা তিনি গৰাকী পৰীক্ষাৰ্থীয়ে প্ৰশ্ন কাগজ লৈ বাহিৰ ওলাইছিল 113 নম্বৰ কক্ষত নিৰীক্ষক আছিল কাকলি দাস আৰু 105 নম্বৰ কক্ষত নিৰীক্ষক আছিল হৰেন্দ্ৰনাথ শৰ্মা এই মুহূৰ্তৰ বিগ ব্ৰেকিং দিনটোৰ ভিতৰত এগৰাকীয়ে প্ৰশ্ন কাকত দিছিল কামপুৰৰ পিণ্টু গোহাঁইক এই তিনিগৰাকীৰ ভিতৰত এগৰাকীয়ে পিণ্টু গোহাঁইক প্ৰশ্ন কাকত দিছিল পিণ্টু গোহাঁইয়ে ছ'চিয়েল মিডিয়াত আজি পুৱা আপলোড কৰিছিল আৰু প্ৰশ্ন কাকতসমূহ পুনৰ কলেজলৈ ঘূৰাই পঠাইছিল বিভাগে একেটা কক্ষতে নগৰাকী পৰীক্ষাৰ্থী বহিছিল যি নগৰাকী পৰীক্ষাৰ্থী পৰীক্ষাৰ্থীৰ মাজত সাতগৰাকীৰ পেপাৰ উভতাই লাভ কৰিছিল দায়িত্বত কোন কোন আছিল সেই মুহূৰ্তত আমি জনাইছোঁ নিৰীক্ষকৰ এগৰাকী দায়িত্বত আছিলে অভাৰঅল যিগৰাকীয়ে নিৰীক্ষকে চোৱা চিতা কৰিছিল যে ৰিপৰ্ট দিয়ে তেখেতৰ নাম হ'ল তেখেত এগৰাকী অৱহৰপ্ৰাপ্ত শিক্ষক বশিষ্ঠৰাম ভূঞা আৰু ছুপাৰভাইজাৰ আছিল শিক্ষা বিভাগৰ বিষয়া জয়া ভূঞা জয়া ভূঞাৰ নামটো আছে জয়া ভূঞা ছুপাৰভাইজাৰ আছিল এল চি বি কলেজৰ যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ ছুপাৰভাইজাৰগৰাকী শিক্ষা বিষয়া জয়া ভূঞা আৰু পৰীক্ষা সমাপ্ত হোৱাৰ পাছত সেই পৰীক্ষা সমাপ্ত হোৱাৰ পাছত পৰীক্ষাৰ্থীসকলে প্ৰশ্ন কাকত লৈ ওলাই আহিছিল আৰু স্বাভাৱিকভাৱেই সেইবাবেই ছেবাই আজি এই কথাটো লৈ উল্লেখ কৰিছিল যে পৰীক্ষা অনুষ্ঠিত হোৱাৰ পাছত যিহেতু ফাদি লৈছে যে পৰীক্ষাটো সুকলমে অনুষ্ঠিত কৰিছিল কিন্তু প্ৰশ্ন উত্থাপিত হয় যে এই প্ৰসংগটো ছেবা অৱগত আছিল নে নাছিল কালি যি ঘটনা সংঘটিত হৈ গৈছিল যে কালিয়ে বিভাগে এই কথাটো গম পাইছিল নে পোৱা নাছিল যে তিনিগৰাকী পৰীক্ষাৰ্থীয়ে প্ৰশ্ন কাকত জমা নিদিয়াকৈ তেওঁলোক ওলাই গৈছিল প্ৰশ্ন কাকতসমূহ জমা দিয়াটো কিমান গুৰুত্বপূৰ্ণ আছিল কাৰণ পৰীক্ষা অনুষ্ঠিত হৈ গৈছে তাৰ পাছত প্ৰশ্ন কাকতসমূহ জমা দিব লাগিবই বুলি কিবা কথা আছিল নেকি মই যিমান দূৰ খবৰ পাইছোঁ এল চি বি কলেজত সেইসমূহ প্ৰশ্ন কাকত উভতাই পঠাইছিল পুনৰ কলেজলৈকে যদি প্ৰশ্ন কাকতসমূহ উভতাই পঠাইছিল কলেজলৈকে তেনে প্ৰেক্ষাপটত সেইসমূহ প্ৰশ্ন কাকত ইমান কটকটীয়াকৈ যে প্ৰশ্ন কাকতসমূহ অ' এম আৰ চিটত জমা দিব লাগিব কিছুমান পৰীক্ষাৰ্থীক এইটো কথাও কোৱা হৈছিল যে প্ৰশ্ন কাকত যদি অ' এম আৰ চিটৰ সৈতে জমা নিদিয়ে আপোনালোকৰ ৰিজাল্ট নাপাব ৰিজাল্ট ৰিজাল্ট হৈ থাকিব ৰিজাল্টটো ফলাফল নোলাব এইধৰণেও কোৱা হৈছিল যদি সেয়াই সত্য আছিল প্ৰশ্ন কাকতকেইখন আকৌ পুনৰ কলেজলৈ উভতাই পঠিওৱাৰ কি কাৰণ থাকিব পাৰে প্ৰথম কথা দ্বিতীয় কথা এই কথাটোৱে এটা কথা অৱশ্যে স্পষ্ট কৰিব যিয়ে পৰীক্ষা পুনৰ অনুষ্ঠিত কৰাৰ দাবী কৰি আহিছে হয়তো সেই দাবীটো আৰু নাথাকিব পাৰে পৰীক্ষাৰ্থীসকলে নিঃসন্দেহে তেওঁলোকৰ মতামত ব্যক্ত কৰিব কিন্তু এটা কথা স্পষ্ট যে যিখন স্পেচিফিক প্ৰশ্ন কাকতক লৈ দিনজোৰা চৰ্চা চলিছিল যিখন প্ৰশ্ন কাকত এছ আই সেই বিশেষ টেলিগ্ৰাম গ্ৰুপটোত ভাইৰেল হৈছিল সেই প্ৰশ্ন কাকতখনৰ উৎস কি আছিল সেই কথাটো আমি আপোনালোকক এই মুহূৰ্তত স্পষ্ট কৰি দিছোঁ এল চি বি কলেজৰ পৰা সেই প্ৰশ্ন কাকতখন প্ৰশ্ন কাকত বাহিৰ হৈছিলে তিনিগৰাকী পৰীক্ষাৰ হাতত সেই প্ৰশ্ন কাকত পৰিছিল আমি উইণ্ডত দেখুৱাই থাকিম সেই বিশেষ গ্ৰাফিক্সটো কাৰ কাৰ হাতত পৰিছিল ইতিমধ্যে আমি জনাইছোঁ কোনকেইটা ৰোল নম্বৰ অন্তৰ্গত আছে সেই কথাও আমি আপোনালোকক জনাই গৈছোঁ যে মূল কথাটো এইটো আছিল পৰীক্ষা শেষ হোৱাৰ পাছত যেতিয়া উত্তৰ বহী জমা দিছিলে সেই উত্তৰ বহী জমা দিয়াৰ সময়ত সেই বিশেষ কথাটোত যিটো কথাৰ কথা আমি কৈছোঁ 105 নম্বৰ কথা এল চি বি কলেজৰ নগৰাকী শিক্ষাৰ্থী আছিল তেওঁলোক নগৰাকী শিক্ষাৰ্থীয়ে প্ৰশ্ন কাকত লৈ ওলাই আহিছিল যেতিয়া কথাটো গম পালে পৰৱৰ্তী সময়ত প্ৰসংগটো গম পোৱাৰ পাছত তেওঁলোকক বিচাৰি যোৱা হ'ল সাতগৰাকীক পালে কিন্তু দুগৰাকীক তাত পোৱা নগ'ল ইতিমধ্যে কলেজৰ কেম্পাছ পাৰ হৈ তেওঁলোক গুচি গ'ল আৰু তেওঁলোকৰ বিচাৰি পোৱা নগ'ল আৰু এই মুহূৰ্তত মই খবৰ দিব বিচাৰিছোঁ এইটোও যে পিণ্টু গোহাঁইক আৰক্ষীয়ে সোধপোছ কৰাৰ পাছত এই মুহূৰ্তত চি আই ডিয়ে কেছ এটা ৰেজিষ্টাৰ কৰিছে আৰু এটা অনুসন্ধান চলাই আছে চ' বাণিজ্যিক বিৰতি উভতি আহিম অধিক তথ্যৰ সৈতে উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ ইতিমধ্যে প্ৰশ্ন কাকত ফাদিলৰ যি ৰহস্য আছিলে সেই ৰহস্য ফাদিল কৰিছোঁ এটা শুধৰণি আছে আমি জনাই দিব বিচাৰিছোঁ আপোনালোকক যিগৰাকী অভাৰঅল নিৰীক্ষকৰ দায়িত্বত আছিল তেখেতক মই অৱসৰপ্ৰাপ্ত শিক্ষক বশিষ্ঠৰাম ভূঞা বুলি কৈছিলোঁ কিন্তু নহয় তেখেত বৰ্তমান কৰ্মৰত এল চি বি কলেজৰ অধ্যাপক ডক্টৰ বশিষ্ঠৰাম ভূঞা আৰু তেখেতেই এই বহীসমূহলৈ উভতি গৈছিলে যেতিয়া প্ৰশ্ন কাকতসমূহ লৈ গৈছিল সেই প্ৰশ্ন কাকতসমূহ বিভাগে উভতাই কলেজলৈ পঠিয়াই দিছিলে তেখেতেই লৈ গৈছিল ছুপাৰভাইজাৰৰ দায়িত্বত আছিলে জয়া ভূঞা সেই কথা আমি কৈছোঁ আৰু দুগৰাকীকৈ নিৰীক্ষক আছিল সেই দুগৰাকী নিৰীক্ষক কোন দুটা ৰুমত কোন কোন আছিলে ইতিমধ্যে আমি আপোনালোকক জনাই দিছিলোঁ যে কাকলি দাস আছিল যিটো কক্ষৰ পৰা 113 নম্বৰ কক্ষ এই কক্ষটোৰ নিৰীক্ষকৰ দায়িত্বত কাকলি দাস আৰু 105 নম্বৰ কক্ষৰ নিৰীক্ষকৰ দায়িত্বত হৰেন্দ্ৰনাথ শৰ্মা আছিলে এই কথাটো স্পষ্ট আৰু পৰীক্ষা শেষ হোৱাৰ পাছত এই প্ৰশ্ন কাকতসমূহ শিক্ষাৰ্থীসকলে লৈ বাহিৰ হৈছিলে তিনিগৰাকী শিক্ষাৰ্থী এই তিনিগৰাকী শিক্ষাৰ্থীৰে কোনোবা এগৰাকী শিক্ষাৰ্থীয়ে প্ৰশ্ন কাকতখন পিণ্টু গোহাঁইক
দি দিছিলে হোৱাটছআপ যোগে আৰু তাৰ পাছতে এই ঘটনাটো ঘটিল ত্ৰিদীপৰ ওচৰলৈকে আহিছোঁ ত্ৰিদীপ ইতিমধ্যে সেই ৰহস্যটো ফাদিল হ'ল যে প্ৰশ্নকাকত কি ধৰণে ফাদি লৈছিল বা যিটো ভাইৰেল হৈ আছিলে সেই প্ৰশ্নকাকতখনৰ উৎসটো কি আছিল সেই উৎস আমি ইতিমধ্যে ফাদিল কৰিছোঁ কিন্তু কথা হ'ল এই যি সামগ্ৰিকভাৱে ঘটনাক আজি দিনটো সামগ্ৰিকভাৱে যি ধৰণে উদ্বিগ্নতাত থাকিবলগীয়া হ'ল কি ক'ব মানে প্ৰথম কথাটো হৈছে আমি ইতিমধ্যেই যিহেতু পৰীক্ষাৰ্থীসকলৰ কথা শুনিছোঁৱেই আপোনালোক সকলোৱে অনুভৱ কৰিব পাৰিছে যে তেওঁলোকৰ মনত এটা পৰীক্ষাৰ এটা সৰু আমি আমাৰ যিখিনি মানুহে আমি বাহিৰৰ পৰা গোটেই ঘটনাটো চাইছোঁ এছ আই পৰীক্ষাৰ প্ৰশ্নকাকত এখন ফাদিল হোৱা বুলি অভিযোগ আহিছে ৰাতিপুৱা আমাৰ ছ'চিয়েল মিডিয়াত সেইটো আমাৰ বাবে এটা সাধাৰণ খবৰ তেওঁলোকৰ বাবে সাধাৰণ খবৰ নহয় কাৰণ এজন পৰীক্ষাৰ্থীৰ এই সফলতাটোৰ লগত তেওঁৰ নিজৰ কথাৰ লগতে পৰিয়াল বা সামগ্ৰিকভাৱে তেওঁৰ ঘৰখনৰ কথা যিহেতু জড়িত হৈ আছে তেওঁ ইতিমধ্যে ইমান বছৰে কৰা কষ্ট শ্ৰম পৰিশ্ৰম এই গোটেইবোৰ কথা যিহেতু জড়িত হৈ থাকে গতিকে এই পৰীক্ষাবোৰৰ মূল্য আমাৰ যিখিনি মানুহে আমি পৰীক্ষাৰ এই চক্ৰটোৰ বাহিৰত আছোঁ তেওঁলোকৰ বাবে কম হ'লেও যিখিনি মানুহে পৰীক্ষাত বহিছে কষ্ট কৰিছে দিন ৰাতিয়ে তেওঁলোকৰ বাবে বহু বেছি গতিকে এই ধৰণৰ প্ৰত্যেকটো বিষয় য'ত পৰীক্ষাৰ্থী ভৱিষ্যতৰ কথা জড়িত হৈ থাকে বিষয়বোৰ সংবেদনশীল আমি ইতিমধ্যে যিখিনি কথা গম পাইছোঁ আমি ইতিমধ্যে গম পোৱা অনুসৰি তেওঁলোকে যিহেতু পৰীক্ষা শেষ হোৱাৰ পাছত প্ৰশ্নকাকতখনলৈ ওলাই আহিছিল গতিকে পৰীক্ষা পুনৰ পতাৰ গোটেই কথাটো নাহিবই চাগে কিন্তু এই যিটো সমস্যা যে আমি এটা পৰীক্ষাও অকণো ত্ৰুটি বিচ্যুতি নোহোৱাকৈ কিয় পাতিব নোৱাৰোঁ সেই প্ৰশ্নটোহে মই ভাবোঁ যে আমি আচলতে আলোচনা কৰা দৰকাৰ এই পৰীক্ষাটো এইবাৰ সেৱাক পাতিবলৈ দিয়া হৈছিল সেৱাৰ পুৰণা কথাবোৰ মই নানোৱেই তেওঁলোকৰ বিৰুদ্ধে আৰু বহু ধৰণৰ অভিযোগ থাকেই কিন্তু এই পৰীক্ষাটোত মই তথাপি এই কথাটোৱে ক'বলৈ বিচাৰিম যে এতিয়াও যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনত এই বাৰ্তাটো দিয়াটো ভুল হ'ব যে পৰীক্ষাটোত সকলো ক্ষেত্ৰতে খেলি মেলি হৈছিল নাই হোৱা এটা বিশেষ কেন্দ্ৰৰ কথা আপুনি উল্লেখ কৰিছে এল চি বি কলেজৰ কেন্দ্ৰ এটাৰ কথা তাত কেইজনমান মানুহৰ দায়িত্বহীনতাৰ বাবে আজি সমগ্ৰ অসমৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু সেই যিটো এটা অনিশ্চয়তাৰ পৰিৱেশ এটাৰ মাজলৈ ঠেলি লৈ যোৱা হৈছে গতিকে মই কথাটোৱে ক'বলৈ বিচাৰিছোঁ যে যিখিনি মানুহে পৰীক্ষাত তাত ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু এটা প্ৰস্তুতি থাকে তেওঁলোকে কিছুমান কোড অফ কণ্ডাক্ট ফ'ল' কৰি তাত পৰীক্ষা দিবলৈ বহে ছাত্ৰ ছাত্ৰীসকলক তাত ৰুমটোৰ বাহিৰত সোমাওঁতেই তেওঁলোকৰ বেল পৰ্যন্ত খুলি লোৱা হৈছে যাৰ বহু ছাত্ৰ ছাত্ৰীক তেওঁলোকে কি কাপোৰ পিন্ধি গৈছে সকলো কথা চেক কৰা হৈছে সেই কথাবোৰ ইতিমধ্যে বহু ছাত্ৰ ছাত্ৰীয়ে কৈছে তেওঁলোকক একো বস্তু ভিতৰলৈ নিব দিয়া হোৱা নাই তাৰ পাছত ইমান নিৰাপত্তা ইমান আমি ভালকৈ যদি ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত সেই আমাৰ নিয়মবোৰ ইমান কঠোৰ যিখিনি মানুহ তাত ডিউটিত আছিল যিখিনি মানুহে আমাৰ চৰ্দাৰ শিক্ষাগুৰুসকল তেওঁলোক যিখিনি মানুহে তাত নিৰীক্ষকৰ দায়িত্ব আছিল তেওঁলোকৰ ক্ষেত্ৰত সেই শিথিলতাবোৰ কিয় আহে যাৰ বাবে আজি গোটেই ঘটনাটো ঘটিছে তেওঁলোকে নিজৰ দায়িত্ববোৰ যদি সঠিকভাৱে পালন কৰিলেহেঁতেন মই কোৱা নাই যে যিখিনি ছাত্ৰ ছাত্ৰীয়ে লৈ আহিছে তেওঁলোকৰ গাত ভুল নাই যিখিনি মানুহক নিৰীক্ষকৰ দায়িত্ব দিয়া হৈছিল তেওঁলোকে কিয় গোটেই বিষয়টোত মন নিদিলে সেইটোহে মূল বিষয় আৰু আমি এই কথাটোৰ ক্ষেত্ৰত মই এই কথাটোৱে আহ্বান জনাবলৈ ভাল পাম যে আমি এই পৰীক্ষাবোৰ যিহেতু পাতি থাকিব লাগে চৰকাৰে নিৰীক্ষকসকলৰ প্ৰশিক্ষণৰ ক্ষেত্ৰত কিন্তু ব্যৱস্থা ল'ব লাগে ছাত্ৰ ছাত্ৰী এজনৰ ইমান বছৰৰ পৰিশ্ৰম আৰু তেওঁলোকৰ কষ্ট এগৰাকী নিৰীক্ষকৰ সাধাৰণ ভুল এটাৰ বাবে কিদৰে নষ্ট হৈ যাব পাৰে এইটো কিন্তু তাৰ উদাহৰণ মই সেই কথাটোৱে ক'বলৈ বিচাৰিছোঁ যে নিৰীক্ষকসকলৰ প্ৰস্তুতিৰ কথা পৰিশ্ৰম আৰু তেওঁলোকৰ প্ৰশিক্ষণৰ বিষয়টো এটা সুন্দৰ পৰামৰ্শ দিছে ত্ৰিদীপে হয় নিৰীক্ষকসকলৰ এটা প্ৰশিক্ষণৰ প্ৰয়োজন আছে নিৰীক্ষকে কিদৰে সামগ্ৰিকভাৱে ব্যৱস্থাপনাটো কৰিব সেই কথাটো জনাৰ নিঃসন্দেহে প্ৰয়োজন আছে কাৰণ ইমান কটকটীয়া নিৰাপত্তা তাৰ মাজতে এই ঘটনা সংঘটিত হৈছিল মই পৰীক্ষাৰ্থী দুগৰাকীৰ মাজলৈকে আহিম এবাৰ নলবাৰীলৈকে গৈছোঁ আছুৰ প্ৰতিনিধি আছে পোনপটীয়াকৈ সুভাষ দাস আপোনাৰ পৰা ইতিমধ্যে খবৰ আপুনিও লাভ কৰিছে যে বাৰ বজাৰ পাছত বা পৰীক্ষা শেষ হোৱাৰ পাছতে পৰীক্ষা এই প্ৰশ্নকাকত ফাদি লৈছিল গতিকে প্ৰশ্ন আৰু পৰীক্ষা নতুনকৈ অনুষ্ঠিত কৰাৰ হয়তো দাবী উত্থাপিত নহয় সেই খবৰ আমি ব্ৰেক কৰিছোঁ ইতিমধ্যে দিছোঁ দৰ্শকসকলক আছুৱে কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব যি ধৰণৰ এটা খবৰ ওলালে আজি ঠিক আছে মই পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ আছুৰ স্থানীয় এগৰাকী নেতা আছে যিহেতু এখন প্ৰশ্নকাকত আজি ভাইৰেল হৈছিল আপুনি হয়তো অৱগত হয় আৰু তাৰ প্ৰতিক্ৰিয়াটো আপোনাৰ কেনেধৰণে যিটো আমাৰ অসম চৰকাৰৰ যি কালি এছ আই পৰীক্ষা অনুষ্ঠিত হ'ল তাত আমি গম পোৱা মতে ছাত্ৰ ছাত্ৰীক পৰীক্ষা হলৰ ভিতৰত কলমটোৰ বাহিৰে মানে ঘড়ী আঙুঠি মানি বেগ একো বস্তু নিব দিয়া নাই তেনেকুৱা অৱস্থাত হোৱাটছআপ গ্ৰুপ এটাত কেনেকৈ এখন পেপাৰ ভাইৰেল হ'ব পাৰে এইটো এটা হাতৰ আমাৰ ডাঙৰ প্ৰশ্ন আৰু এই পৰীক্ষাটো অনুষ্ঠিত কৰিছে অসম মাধ্যমিক শিক্ষা পৰিষদ তেওঁলোকৰ প্ৰতিটো পৰীক্ষাটোৱে মানে পেপাৰ আৰু ধৰক গৰুই বহি খুৱাই হওক আদি কৰি বহু ধৰণৰ সমস্যা জড়িত হৈ আছে তাত গতিকে তেনেকুৱা বিভাগ এটাই এই পৰীক্ষাটো অনুষ্ঠিত কৰিছে সেইটো এটা তদন্ত কৰিব লাগে আৰু প্ৰতিটো তদন্তই ঘোষণা কৰিব লাগে মানে কি হয় তদন্তটো দিয়ে কিন্তু কি ঘোষণা হয় এইটো মানে গম নাপায় এনেকুৱাকৈ যিবোৰ নিবনুৱা ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বহুত কষ্ট কৰে এটা যেতিয়া
ধন্যবাদ জ্ঞাপন করছো সুভাষ। কিন্তু ইতিমধ্যে এই কথাটা আমি স্পষ্ট করে দিছিলো যে পরীক্ষার যে ফাদিলর প্রসঙ্গটো হয়েছে এয়া পূর্বে পরীক্ষা অনুষ্ঠিত হওয়ার পূর্বে ফাদিল হওয়া নাই। বিশেষ এইখন প্রশ্নকাকত যখন আমি স্পেসিফিক্যালি আমি দেখাই গেছো হোয়াটসঅ্যাপত যখন পোয়া গেছে, অন্য কিবা প্রশ্নকাকত থাকলে সেই সম্পর্কে আমি অবগত নহয়। কিন্তু বিশেষভাবে যখন প্রশ্নকাকতক লো যেটু পোস্টক লো চর্চা চলেছিল তার উৎসটো আমি ইতিমধ্যে দিয়ে দিল। ধন্যবাদ জ্ঞাপন করছো সুভাষ। মই তিনিচুকীয়ালৈকে যাম, তার পূর্বে চমুকৈ মই জানিব বিচাৰিছো আমার স্টুডিওত উপস্থিত থাকা কৌস্তুভ মণির পৰা। কৌস্তুভ মণি, ইতিমধ্যে সেই খবরটো আমি দিলো যে হয়তো নতুনকৈ পরীক্ষা অনুষ্ঠিত করার আর দাবি আহিব নোৱাৰে নে কি কয়? যেহেতু ইতিমধ্যে সকলবোৰ স্পষ্ট হৈ গৈছে, তেনে ক্ষেত্ৰত নতুনকৈ পৰীক্ষা হোৱাৰ কথা নাহে আৰু ইয়াতে হয়তো কথাটো শেষ হৈ যাব নালাগে মই ভাবোঁ। কিয়নো ইতিমধ্যে টিডিবিয়ে কৰে নিৰীক্ষকৰ কথা মই ব্যক্তিগতভাৱে পাইছোঁ। নিৰীক্ষকসকলে কথা পাতে, পুতেকে ক'ত এডমিশ্যন পালে, জিয়েকে ক'ত এডমিশ্যন পালে, আজি চলি থকা ভাতৰ লগত কি খাম, ইপিনে ল'ৰা ছোৱালীয়ে ইজনেৰে সিজনৰ পৰা চাই পেলাই লিখি থাকে। হয়তো তাতকৈ ভয়ংকৰ জালিয়াতি কেতিয়াও হ'ব নোৱাৰে। এজন ছাত্ৰ যদি 10-20 নম্বৰ আনজনৰ পৰা লৈ লয় প্ৰশ্নকাতল কাকত ফাদিল হোৱাতকৈ সেইটো ডাঙৰ জালিয়াতি। আৰু সেইকাৰণে হ'ব তেওঁলোকৰ কাৰণে এটা ট্ৰেইনিঙৰ ব্যৱস্থা থাকিব লাগে। ছেকেণ্ড আৰু এটা মই কথা ক'ব বিচাৰিছোঁ, আজি এইটো এছ আই পৰীক্ষাৰ কাৰণে সকলোৱে গুৰুত্ব দিছে, মিডিয়াই গুৰুত্ব দিছে, সকলোৱে গুৰুত্ব দিছে। কিন্তু অসমত যোৱা 2-1 বছৰত এনেকুৱা বহুত ঘটনা হৈ গৈছে। পি এন আৰ ডিত তেনেকুৱা হৈছিলে, কিন্তু দেখিলোঁ এদিন বাতৰি পৰিৱেশনৰ পিছত সকলো শেষ আৰু এই এনেকুৱা ধৰণৰ বিশেষ গুৰুত্বটো দেখা নাই। মই ভাবোঁ এই ক্ষেত্ৰত মানে আমাৰ নিউজ চেনেলবোৰো কৰিবলগীয়া আছে, মানে এদিন বাতৰিটো পৰিৱেশন কৰিয়ে যাতে কথাবোৰ শেষ হৈ নাযায়। যেনেকৈ এন ডি টিভিয়ে যেনেকৈ এবছৰলৈকে বাতৰি পৰিৱেশন কৰিছিলে, মই ভাবোঁ তেনেকৈ তেওঁলোকে যেতিয়ালৈকে সমস্যাটো সমাধান নহয় তেতিয়ালৈকে কৰি থাকিব। ধন্যবাদ। মই এটা সময় বাণিজ্যিক বিৰতি ল'ম, তাৰপাছত নিহাৰিকাৰ ওচৰলৈকে আহিম আৰু এবাৰ তিনিচুকীয়াৰ ওচৰলৈকে উভতি আহিছোঁ। অনুষ্ঠানৰ শেষ অংশলৈ ইতিমধ্যে ৰহস্য ফাদি লৈছে নিহাৰিকাৰ ওচৰলৈকে আহিছোঁ। নিহাৰিকাও এগৰাকী পৰীক্ষাৰ্থী আছিল। নিহাৰিকা, ইতিমধ্যে আমি জনালোঁ যে প্ৰশ্নকাকত ফাদিল ক'ৰ পৰা হৈছিল, কেতিয়া হৈছিলে, সেই সম্পৰ্কে ইতিমধ্যে অৱগত হৈছা। গতিকে এতিয়া কি বিচৰা, পৰীক্ষাটো কি, পৰীক্ষা আকৌ অনুষ্ঠিত হোৱাৰ চাগে প্ৰয়োজন নাই, আৰু কিমান আত্মবিশ্বাসী হৈ পৰীক্ষা দিছিলা, কিয় এছআই পৰীক্ষা দিছিলা? হয়, যিহেতু আমি অকল এছআই বুলিয়েই নহয়, আমি যিও পৰীক্ষা দিওঁ আমাৰ এটা প্ৰিপেৰেশ্যন থাকে। ইমান ব্যস্ততাৰ মাজতো মানুহে প্ৰিপেয়াৰ কৰে। আৰু যিহেতু মোৰ কেৰিয়াৰে হৈছে পুলিচ অফিচাৰ হোৱা, মোক আজি বুলি নহয়, মোৰ বহুত আগৰ পৰাই, ইয়াৰ মোৰ সৰুৰ পৰাই বুলি ক'লেও ভুল নহয়, মই সৰুৰ পৰাই মই পুলিচ অফিচাৰে হ'ব বিচাৰোঁ। আৰু মোৰ প্ৰথম অভিজ্ঞতা আছিলে গভমেণ্ট জবত, তাক ডেটটো মানে চাব ইন্সপেক্টৰত মই ফাৰ্ষ্ট এপ্লাই কৰিছিলোঁ। এটা বহুত এক্সাইটমেণ্টত এক্সাম দিছিলোঁ আৰু এক্সাম মোৰ পৰীক্ষাও বহুত ভাল হৈছিলে। এটা হোপ আছিলে যে মই পাম বা মোৰ কিবা এটা হ'ব বা মোৰ ফিউচাৰত, আপকামিং ফিউচাৰত কিবা এটা ভাল হ'ব। যিহেতু আমি চবেই গম পালোৱেই কথাষাৰ, বিচাৰোঁ যে দ্বিতীয়বাৰৰ বাবে মই পৰীক্ষাটো নিবিচাৰোঁ। মই হয় কাৰণ ইমান কষ্টত দিছোঁ আৰু ভালেই হৈছিলে, চ' সেয়াই ক'ব বিচাৰিম। ঠিক আছে, ধন্যবাদ। মই সেইটো কথাই ক'বলৈ বিচাৰিম যে যিহেতু পৰীক্ষাৰ্থীসকলে কষ্ট কৰে, নিৰীক্ষকসকলৰ প্ৰশিক্ষণৰ ক্ষেত্ৰত চৰকাৰীভাৱে ব্যৱস্থা ল'ব লাগে। কাৰণ এছআই পৰীক্ষাটো বুলি নহয়, পিছৰ যিকেইটা পৰীক্ষা তাত যাতে এই ধৰণৰ ঘটনা সংঘটিত নহয়। ঠিক আছে, আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু মূলত যিটো বিষয়ক লৈ দিনযোৰা এটা উৎকণ্ঠা আছিল, সংশয় এটা আছিল শিক্ষাৰ্থীসকলৰ মাজত, মই ভাবোঁ যে এতিয়া আকৌ সেই দাবীটো উত্থাপিত নহ'ব যে পুনৰ এছ আই পৰীক্ষা অনুষ্ঠিত হওক। কাৰণ ইতিমধ্যে আমি জনাইছোঁ পৰীক্ষা অনুষ্ঠিত হোৱাৰ পাছত অৰ্থাৎ 12 বজাৰ পাছতহে প্ৰশ্নকাকত 3গৰাকী পৰীক্ষাৰ্থীয়ে লৈ বাহিৰলৈ ওলাই আহিছিল। আচলতে 7গৰাকী উভতাই পাইছিলে, কিন্তু সেই 3গৰাকীক নাপালে। আমি নামকেইটাও কৈ দিছোঁ আৰু ইতিমধ্যে এই খবৰটো মই দিছোঁ আপোনালোকক যে চি আই ডিয়ে এটা অভিযান চলাই আছে এই মুহূৰ্তত, পৰৱৰ্তী সময়ত এইটো সেই খবৰো আপোনালোকে পাব। কিন্তু যিটো মূল উৎস আছিল সেই উৎস ইতিমধ্যে ওলাইছে, কোন কোন দায়িত্বত আছিল সেই সম্পৰ্কেও ডিটেইলছ আমি আপোনালোকক জনাইছোঁ। ইয়াৰ লগে লগে আজিৰ সবিশেষৰ পৰা শান্ত মহন্ত বিদায় লৈছোঁ। ধন্যবাদ।